কাজিৰঙাৰ অৰণ্যত জলপ্ৰলয়। একাকাৰ হৈ পৰিল ৰাষ্ট্ৰীয় উদ্যান, ৰাষ্ট্ৰীয় ঘাইপথ। সংহাৰী বানত এতিয়ালৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 17টা বন্যপ্ৰাণীৰ মৃত্যু। আঠটা স্থানত ৰাষ্ট্ৰীয় ঘাইপথেৰে পানী বাগৰাত উজনি নামনিৰ যাতায়াত ব্যাহত। ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান পৰিস্থিতিয়ে। জলমগ্ন হৈ পৰিছে কাজিৰঙাৰ মাজেৰে যোৱা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। দ্ৰুত গতিত বৃদ্ধি পাবলৈ ধৰিছে জলস্তৰ। কাজিৰঙাৰ কহৰাৰ সমীপৰ মাজলাইনৰ পৰা বাগৰিলৈকে 8টা স্থানত ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে পানী বাগৰিছে। জলস্তৰ বৃদ্ধি পাই থকাত ৰাষ্ট্ৰীয় ঘাইপথেৰে যাতায়াত বিপদজনক হৈ পৰিছে। ইতিমধ্যে ৰাষ্ট্ৰীয় ঘাইপথেৰে যান বাহনৰ চলাচল বন্ধ কৰি দিয়া হৈছে। কাজিৰঙাৰ পাৰ্শ্বৱৰ্তী জনবসতিপূৰ্ণ এলেকাত ঘৰৰ মুধচলৈকে পানী। একাংশ ব্যক্তিগত বাহনৰ চলাচল অব্যাহত আছে যদিও পানীত বন্ধ হৈ পৰিল বহুকেইখন বাহনৰ ইঞ্জিন। একাংশ স্থানীয় লোকে ধনৰ বিনিময়ত ঠেলি ঠেলি পাৰ কৰিছে লঘু বাহন। মাজতিৰ পৰা নেশ্যনেল হাইৱেটো পানী উঠিছে আৰু এতিয়া আপোনালোকে দেখিছে অলৰেডি কহৰা বাগৰিৰ মাজত গোটেই ৰাস্তাটোৱে আমাৰ পানীৰ তলত আছে। 4 फुट 5 फुट है हाँ, जगह जगह में। अच्छा, गाड़ी बहुत सा गाड़ी खराब हो गया रास्ते में, मुझे जगह जगह में खराब भी हुआ है पानी का। বৰ্তমান বাঢ়ি আছে পানীটো। হয়, গাড়ী যখন যাব পৰা নাই পানীখনটো কমাই নাই, পানী বাঢ়িয়ে আছে। ডুবি গৈছে বানপানী পুৰা। 2017 চনত যিমান তাতকে অধিক হৈছে এতিয়া বানপানী। বহুত মানুহৰ ঘৰ দুৱাৰ ভাঙি নিছেগে, উটুৱাই নিছেগে। জীৱ জন্তু উটি উটি পিনে পাহাৰ পিনে। জন্তুখিনিতো মানে বহুতেই মানে শোচনীয় অৱস্থা। লগতে যিখিনি মানুহ আছে ধৰক মানে অলপ ডাউন জেগাত আছে, সেইখিনিৰ মানে মানুহখিনি মানে খুব মানে বহুতে দুৰ্যোগ মানে হেৰি হৈছে। মানে ইয়াতে 4 জেগাত আছে আৰু বহুত বেছি আছে। পইচা দি ঠেলাইছো 300-400 তেনেকুৱা দি পেলাই ঠেলাব লগা হৈছে। মেহনতো কৰিছে মানে উপায় নাই দিছো। এয়া এখন গুৱাহাটীৰ পৰা অহা গাড়ী, গুৱাহাটীৰ পৰা এখন গাড়ী উজনিৰ ফালে আহিছে আৰু গাড়ীখন এনেদৰে 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত এইসকল যুৱক, স্থানীয় যুৱক, তেওঁলোকে আচলতে ঠেলি পাৰ কৰি দিছে। কিমান গাড়ী পাৰ কৰে এতিয়ালৈকে? 3টা গাড়ী পাৰ কৰিছে এতিয়ালৈকে। আৰু ৰাতিপুৱা পানী বন্ধ কৰি আহি আছে মানে আহি আছে ন। আৰু এখন গাড়ী মই দেখুৱাইছো, আৰু এখন গাড়ী এনেকৈ ৱেগনাৰখন এনেদৰে আচলতে ঠেলি আহি থকা মই দেখুৱাইছো। আৰু এয়াই হৈছে দৃশ্য বৰ্তমান 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। 37 নং ৰাষ্ট্ৰীয় ঘাইপথত ঠায়ে ঠায়ে আচলতে এনেদৰে প্ৰায় 6 ফুট 7 ফুট পৰ্যন্ত পানী। DY 365ৰ কেমেৰাত বন্দী হ'ল সংহাৰী বানৰ মাজত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত জীৱকুলৰ হাহাকাৰ পৰিস্থিতিৰ দৃশ্য। বানত উটি গৈছে বহু জীৱ জন্তু। আনহাতে হাতী, মহ, হৰিণা পহু আদিয়ে ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হৈ কাৰ্বি আংলঙৰ পাহাৰলৈ ঢাপলি মেলাৰ দৃশ্যও DY 365ৰ কেমেৰাত বন্দী হৈছে। বন বিভাগৰ তথ্য অনুসৰিয়েই সংহাৰী বানত এই পৰ্যন্ত কাজিৰঙাত 17টা বন্যপ্ৰাণীৰ মৃত্যু ঘটিছে। ৰাষ্ট্ৰীয় উদ্যানখনৰ মাজেৰে যোৱা 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত যান বাহনৰ খুন্দাত নিহত হৈছে 9টাকৈ পহু। আনহাতে বানত পৰি আৰু অন্যান্য কাৰণত মৃত্যু হৈছে 7টা পহুৰ। এই পৰ্যন্ত ৰাষ্ট্ৰীয় উদ্যানখনত বানৰ মাজত আহত হোৱা 17টা পহু উদ্ধাৰ কৰি ইয়াৰে 10টাক চিকিৎসাৰ অন্তত পুনৰ উদ্যানখনত মুকলি কৰি দিয়া হৈছে। বন বিভাগৰ সূত্ৰ অনুসৰি ৰাষ্ট্ৰীয় উদ্যানখনৰ 199টা বন শিবিৰৰ ভিতৰত 158টা বন শিবিৰেই বানত আক্ৰান্ত। ইয়াৰে 18টা বন শিবিৰ স্থানান্তৰ কৰা হৈছে। কেমেৰা পাৰ্চন পৰাগ আৰু মোহনৰ সৈতে কাজিৰঙাৰ পৰা নীলপদ্ম শৰ্মাৰ সহযোগত ভাস্কৰ জ্যোতি দাস,
DY 365